Welcome to Pointless Biology. Before starting, I want to inform you that my class 12 for biology related videos for chapter number app available ase. So kindly chapter app to Google Play Store download korbo and my videos for sabo. Now, today our topic is reaction of metals with water. Now, etu hoise silver glass. Aru etu hoise copper glass. Now, এই দুইটা গ্লাসতে মই পানী ঢালি দিম. So, ইয়াত মই পানী ঢালিছো. Right? Copper glass তো মই পানী ঢালি দিলো. এই silver glass তো মই পানী ঢালি দিলো. Right? Now, পানীখিনি ঢালাৰ পিছত এতিয়া কিবা যেন চেঞ্জ দেখিছা কপাৰ গ্লাছটোত বা সিলভাৰ গ্লাছটোত নো ৰাইট আৰু পানীখিনিত কিবা চেঞ্জ দেখিছানে পানীখিনি খাব পৰা হৈ আছে পানীখিনি একেই আছে that means metal copper আৰু metal silver পানীৰ লগত ৰিয়েক্ট নকৰে ৰাইট আৰু হে কাৰণে যেহেতু সিলভাৰ মেটেল আৰু কপাৰ মেটেলে পানীৰ লগত ৰিয়েক্ট নকৰে হে কাৰণে কপাৰ বাসন সিলভাৰ বাসনত আমি পানী ৰাখিব পাৰো ৰাইট নাও এইটো হৈছে এটা গিলাস তাত মই পানী থৈছো এই পানীৰ গিলাসটোত মই সোণৰ আঙঠি এটা ঢালি দিম সোণৰ আঙঠিটো মই ইয়াত ঢালি দিলো নাও সোণৰ আঙঠিটো কিবা চেঞ্জ দেখিছানে নো পানীখিনি কিবা চেঞ্জ দেখিছানে নো বিকজ মেটেল গোল্ডো পানীৰ লগত ৰিয়েক্ট নকৰে ৰাইট আৰু সেই কাৰণে আমি সিলভাৰ বা গোল্ডৰ জুৱেলাৰী ইমান গা ধোৱা পাছতো পানীৰ লগত ইমান এক্সপোজাৰ থকাৰ পাছতো একো চেঞ্জ দেখা নাপাওঁ বিকজ মেটেল গোল্ড এণ্ড মেটেল সিলভাৰ পানীৰ লগত ৰিয়েক্ট নকৰে সো উই কেন কনক্লুড দ্যাট এই দুইটা কথাৰ পৰা আমি কনক্লুড কৰিব পাৰো যে মেটেল কপাৰ মেটেল সিলভাৰ মেটেল গোল্ড পানীৰ লগত ৰিয়েক্ট নকৰে পানীৰ লগত ৰিয়েক্ট নকৰে সো নকৰে ৰাইট লগতে এড হয় আৰু এটা মেটেল দ্যাট ইজ লিড মেটেল লিডো পানীৰ লগত ৰিয়েক্ট নকৰে নাও এইকেইটা হৈছে এনেকুৱা মেটেল যোনবোৰে পানীৰ লগত ৰিয়েক্ট নকৰে বা যোনবোৰ মেটেলে পানীৰ লগত ৰিয়েক্ট কৰে সেইবোৰে ৰিয়েক্ট কৰিলে কি প্ৰডিউচ কৰে না আমি লাষ্ট ভিডিঅ'ত দেখিছিলোঁ মেটেলে অক্সিজেনৰ লগত ৰিয়েক্ট কৰিলে মেটেল অক্সাইড প্ৰডিউচ কৰে ৰাইট নাও মেটেলে মেটেলে পানীৰ লগতো ৰিয়েক্ট কৰিলে মেটেলে পানীৰ লগতো ৰিয়েক্ট কৰিলে পানীৰ লগতো ৰিয়েক্ট কৰিলে মেটেল অক্সাইড প্ৰডিউচ কৰে আৰু লগতে প্ৰডিউচ কৰে হাইড্ৰোজেন গেছ ৰাইট নাও আমি লাষ্ট ভিডিঅ'ত দেখিছিলোঁ যে এলুমিনিয়াম মেটেল এলুমিনিয়ামে অক্সিজেনৰ লগত react kori metal oxide that is aluminium oxide produce korise aluminium oxide produce korise juntu eta solid boga solid juntu bhangile ami boga gura powder nisna paisilo ami last video dekhisilu now just like that metal aluminium e pani logot react korilo metal oxide produce kore by this rule so metal oxide to na aluminium oxide hoy so aluminium o pani logot react korile e eketa metal oxide that is aluminium oxide produce kore ar logote produce kore hydrogen gas but react kora pani khini react kora pani khini liquid pani hobo noare liquid water hobo noare right now
এইটো হৈছে এলুমিনিয়ামৰ গ্লাছ এই এলুমিনিয়াম গ্লাছটোত মই পানী ঢালি দিছো that is liquid পানী liquid পানী ঢালি দিছো now ইয়াত by this equation বগা বগা aluminum oxide produce হ'ব লাগে হৈছে জানো বগা বগা aluminum oxide দেখিছা জানো no because liquid পানীৰ লগত aluminum oxide react aluminum react নকৰে aluminum বৰফ that is বৰফ কি হয় বৰফ হৈছে solid state থকা পানী পানী যেতিয়া solid state থাকে তাক আমি বৰফ বুলি কওঁ so এই aluminum গ্লাছত যদি আমি বৰফও ঢালি দিও আমি aluminum oxide produce হোৱা দেখা নাপাওঁ because of only one reason that is aluminum অকল পানীৰ লগত react কৰে যেতিয়া পানী gaseous state থাকে gaseous state not solid or liquid বৰফ বা liquid পানীৰ লগত নহয় যেতিয়া পানী gaseous state থাকে যাক আমি steam বুলি কওঁ যাক আমি steam বুলি কওঁ steam now 100 degree Celsius temperature 100 degree mind it 100 degree Celsius temperature যেতিয়া আমি normal এই পানী খোৱা পানী খিনি যদি আমি গৰম কৰি দিও বইল কৰো তেতিয়া গুটেই লিকুইড পানী খিনি gaseous পানীলে কনভার্ট হৈ যাব gaseous পানী যাক আমি চকুৰে দেখা নাপাওঁ just like oxygen gas and nitrogen gas because এটা এই পানী খিনি বৰফও নহয় লিকুইডও নহয় এই পানী খিনি এতিয়া গ্যাস হয় right so তেনুকুৱা পানীৰ লগত gaseous পানীৰ লগত aluminum react কৰি aluminum oxide আৰু hydrogen gas দিয়ে so অকল steamer লগতহে react কৰে now please make a point make a note যে normal পানী যে পাকঘৰত আমি normal পানী গৰম কৰিলে গেছত গৰম কৰিলে যে অলপ ধোৱা দেখা পাওঁ হেয়া হৈছে water vapor that is not steam আমি still চকুৰে দেখা পাওঁ water vapor but steam হৈছে এই gaseous পানীখিনি আমি oxygen gas বা nitrogen gas নিচিনাকে দেখা নাপাওঁ আৰু এটো 100 ডিগ্ৰী টেম্পাৰেচাৰতে বইল কৰিলে আমি পাওঁ right now just like metal aluminum নিচিনাকে metal iron অকল steamer লগত react কৰে অকল steamer লগত react কৰি metal oxide দিয়ে metal oxide to আমি iron oxide বুলি কওঁ but popularly ferric oxide বুলি কওঁ ferric oxide plus hydrogen gas so metal iron liquid পানী বা বৰফৰ লগত react নকৰে steamer লগতে react কৰে now আৰু iron oxide বুলিও কয় but popularly ferric oxide right now coming to formula so aluminum of formula আছে Al steam মানে কি steam মানে হৈছে পানী খালি gaseous state है so H2O tar formula aluminum oxide formula হৈছে Al2O3 plus hydrogen gas now number of hydrogen atoms on both the sides number of atoms on both the sides Al1 hydrogen 2 oxygen 1 Al2 hydrogen 2 oxygen 3 right 2 3 2 right now major difference is oxygen so oxygen to equal korbo gole ami 3 coefficient re ekale multiply kori dim so ami oxygen 3 pabo lage ami pai goisu 3 oxygen but in that process ami 6 hydrogen atom pai goisu 3 into 2 6 so 6 koribo karone 6 number of hydrogen atoms koribo karone ami 3 re epaleo multiply kori disu so we get 6 hydrogen atoms thakil ki thakil okol aluminum so aluminum 2 koribo karone ami 2 coefficient re epale aluminum multiply korisu so we get 2 aluminum right so our equation is balanced so balanced karone moi ekhini rub kori disu aru okay ekhini moi rub kori disu now quickly state of matter aluminum is a solid etu is a liquid etu is a solid boga boga gura aru etu is a hydrogen gas amar gas right now coming to iron formula is Fe steam mane water ferric oxide formula is Fe3O4 plus hydrogen gas now
Coming to number of atoms, Fe equals to 1, hydrogen equals to 2, oxygen equals to 1. Fe equals to 3, hydrogen equals to 2, oxygen equals to 4. And now, এইফালে oxygen 4 কৰিবৰ কাৰণে আমি 4 coefficient multiply কৰি দিম. 4 coefficient multiply কৰিলে আমি 4 number of oxygen atoms পাই যাম, right? And in that process we get 8 number of hydrogen atoms. So 8 number of hydrogen atoms কৰিবৰ কাৰণে আমি 4 আকৌ এইফালে multiply কৰি দিম. আমি 8 পাই গলো number of hydrogen atoms. Hydrogen atoms থাকিল কি অকল iron এফালে 3 আছে, এফালে 1 আছে, তো 3 coefficient আমি multiply কৰি দিলো. So we get 3 number of iron atoms. So our equation balance মই এখিনি মুহাৰি দিছো. Okay, now quickly state of matter: solid, etu iron mane loha, solid. Liquid, ferric oxide is solid, gura hoy, and this is gaseous, right? Now iman khini ami dekhilu se metal eo pani logot react korile metal oxide produce kore, right? Now metal oxides bilak pani dissolve no hoy, saline nisnake pani dissolve no hoy, junto ami last video to discuss korisilu. Metal oxides do not dissolve in water, but keitaman ami exception dekhisilu, that is sodium oxide and potassium oxide. Sodium oxide or potassium oxide pani dhali dile hioti khul khai jay saline nisnake. So hegita case iti ami discuss korim, right? Now so metal sodium যেতিয়া পানীৰ লগত ৰিয়েক্ট কৰে তেতিয়া সোডিয়াম অক্সাইড আৰু হাইড্ৰোজেন গ্যাস প্ৰডিউস কৰে, যোনটো রুল হয় মেটাল অক্সাইড আৰু হাইড্ৰোজেন গ্যাস প্ৰডিউস কৰাটা রুল হয়, রাইট? এই হিচাপত সোডিয়াম অক্সাইড প্লাস হাইড্ৰোজেন গ্যাস প্ৰডিউস কৰে. সো এইটো হৈছে আমাৰ এটা গিলাস বা বিকাৰ, ইয়াত পানী আছে ন, এই পানীটোত আমি সোডিয়ামৰ ট্যাবলেট এটা সৰু ট্যাবলেট এটা ঢালি দিলো. সোডিয়ামৰ ট্যাবলেটটো যেতিয়া ঢালি দিয়া যায় ই ইমিডিয়েটলি ৰিয়েক্ট কৰি সোডিয়াম অক্সাইড প্ৰডিউস কৰে. বাট সোডিয়াম অক্সাইড ই এনেকুৱা এটা মেটাল অক্সাইড হয় যোনটো পানীত ডিজলভ হৈ যায় চেনি নিচিনাকে. সো ইমিডিয়েটলি হি ৰিয়েক্ট কৰা পানীখিনিৰ লগত ঘুল খাই যায়, ডিজলভ হৈ যায়. সো এই পানীখিনি এটা পানী হৈ নাথাকে, পানীত যদি সোডিয়াম অক্সাইড ডিজলভ হৈ থাকে আমি তাক সোডিয়াম হাইড্ৰক্সাইড বুলি কওঁ. সো আমি ইকুৱেশ্যনটোত প্ৰডিউস হোৱা সোডিয়াম অক্সাইডটো নিলিখো, আমি এণ্ড ৰিজাল্টত লিখো যোনটো হৈছে সোডিয়াম hydroxide, right? Because sodium oxide no doubt produce hoise, but এই পানীখিনিত mix হৈ গৈছে sodium hydroxide plus hydrogen gas, and এই reactionটোত বহুত heat energy produce হয়, সেই কাৰণে এই পানীখিনি বা এই গিলাসটো বা এই বিকাৰটোক চুলে আমি গৰম পাম, আৰু এই গৰম টেম্পাৰেচাৰটো পাই, এই হিট এনাৰ্জি বা গৰম টেম্পাৰেচাৰটো পাই প্ৰডিউস হোৱা হাইড্ৰোজেন গ্যাসখিনি যোনটো অবভিয়াছলি এই গিলাসটোৰ ভিতৰতে আছে, প্ৰডিউস হোৱা হাইড্ৰোজেন গ্যাসখিনিয়ে বতাহত থকা এনভাইৰনমেণ্টত থকা অক্সিজেনৰ লগত ৰিয়েক্ট কৰি যায়, আৰু ৰিয়েক্ট কৰি এনেকুৱা সেই গৰম টেম্পাৰেচাৰটো পাই হাইড্ৰোজেন গেছে সেই অক্সিজেনৰ লগত ৰিয়েক্ট কৰে, বতাহত থকা অক্সিজেনৰ লগত ৰিয়েক্ট কৰে, আৰু ৰিয়েক্ট কৰি জুই প্ৰডিউস কৰে, ৰাইট? এই জুইটো প্ৰডিউস কৰিবৰ কাৰণে এই টেম্পাৰেচাৰটো লাগে, সো জুই প্ৰডিউস কৰে. সো আমি এই পানীখিনি ভেৰি ইণ্টাৰেষ্টিং, আমি এই পানীখিনিত এনেকে জুই দেখা পাওঁ. নাও এইটোতো আমি অকল গিলাসতহে দেখিলো. যদি নদী এখনৰ পানীত যদি আমি ঠেৰ সোডিয়ামৰ লদা পেলাই দিওঁ তেতিয়া সোডিয়ামৰ লদাখিনি পানীত ঘুল খাই সোডিয়াম হাইড্ৰক্সাইড হৈ যায়, আৰু প্ৰডিউস হোৱা হাইড্ৰোজেন গেছখিনি এনভাইৰনমেণ্টত থকা, ইয়াত গছ-গছনি আছে, এইখন হৈছে নদী, ৰাইট? গছ-গছনি আছে, এইখন হৈছে নদী, সেই নদীৰ পানীখিনিতো সোডিয়াম হাইড্ৰক্সাইড প্ৰডিউস হৈ যায়, আৰু হাইড্ৰোজেন গেছখিনি যোনখিনি প্ৰডিউস হ'ল সেইখিনি বতাহত থকা অক্সিজেনৰ লগত ৰিয়েক্ট কৰি এনেকৈ জুই প্ৰডিউস কৰে.
So আমি পানীত জুই দেখা পাওঁ. So this is not magic, this is science, right? So equation clear? যে sodium পানীৰ লগত ৰিয়েক্ট কৰিলে হাইড্ৰক্সাইড প্ৰডিউস কৰে আৰু এনেকৈ আমি জুই দেখা পাওঁ. Now coming to equation. Sodiumৰ ফৰ্মুলা হৈছে Na, water formula A2, sodium hydroxide formula is NaOH plus hydrogen gas plus heat energy. Right? Now, number of sodium atoms. Na equal to 1, hydrogen equals to 2, oxygen equals to 1. Na equals to 1, hydrogen equals to 3, oxygen equals to 1. So only difference is in hydrogen. But এফালে যিকোনো নাম্বাৰে মাল্টিপ্লাই কৰিলে আমি নাম্বাৰ 3 নাপাওঁ. এফালে কম আছে, এফালে বেছি আছে, ৰাইট? সো বেছি কৰিবলৈ চেষ্টা কৰিবলৈ আমি অবভিয়াসলি চেষ্টা কৰিম, বাট আমি যিকোনো নাম্বাৰে মাল্টিপ্লাই কৰিলে আমি 3 নাপাওঁ. সো আমি 2 কোএফিচিয়েন্টৰে মাল্টিপ্লাই কৰি চাইছো. 2 কোএফিচিয়েন্টৰে আমি মাল্টিপ্লাই কৰি চালে আমি 4 হাইড্ৰোজেন এটমছ পাম, ৰাইট? আৰু এফালে যদি আমি 2 ৰে মাল্টিপ্লাই কৰি দিওঁ তেতিয়া আমি ইজিলি 4 number of hydrogen atom পাই যাওঁ. Equation is balanced. Right? Now, in this process, wait, এটা কথা থাকি গ'ল. এইফালে 2 ৰে মাল্টিপ্লাই কৰোঁতে আমি 2 অক্সিজেন এটমো পাই গৈছিলোঁ. Now, এই 2 কোএফিচিয়েন্টৰে মাল্টিপ্লাই কৰোঁতে আমি 2 অক্সিজেন এটম পাই গ'লোঁ. Right? আৰু এইফালে আমি 2 সোডিয়াম পাই গ'লোঁ. Right? So, আমি এতিয়া সোডিয়াম 2 কৰিব লাগিব. So 2 sodium কৰিব কাৰণে আমি 2 কোএফিচিয়েন্টৰে এইফালে মাল্টিপ্লাই কৰি দিম. So we get 2 sodium atoms, right? So our equation to balance completely, right? Now coming to the state of matter. Sodium is solid, A2 is a liquid, A2 is a aqueous. Because A2 pure pani নহয়, এই পানী sodium oxide dissolve হৈ আছে. Last video discuss কৰিছিল. So this is aqueous, this is gaseous, right? Now মই এখিনি rub কৰি দিছো. Now just like sodium metal, exactly same reaction হৈছে potassium. Potassium পানীৰ লগত react কৰিলে potassium oxide produce কৰে. Potassium oxide খিনিয়ে সেই পানীখিনি লগত এনেকৈ ঘুল খাই যায়, right? ঘুল খাই যায় আৰু potassium hydroxide produce কৰে. নতুন পানীখিনি আমি potassium hydroxide বুলি কওঁ. লগতে produce হয় hydrogen gas plus heat energy. আৰু সেই heat energy to produce হোৱাৰ কাৰণে আমি potassiumৰ ক্ষেত্ৰতো বা কেছতো জুই দেখা পাম, right? So potassiumৰ equation হৈছে potassium plus water gives you potassium hydroxide plus hydrogen gas plus heat energy, right? Now potassium formula is K, water formula is H2O, potassium hydroxide formula is KOH plus hydrogen gas plus heat energy, right? Now okay, number of atoms, K equals to 1, hydrogen equals to 2, oxygen equals to 1. K equals to 1, hydrogen equals to 3, oxygen equals to 1. So যিকোনো same আমি increase কৰিবলৈ চেষ্টা কৰিম hydrogen atoms to ইফালে, but যিকোনো coefficient ৰে multiply কৰিলে আমি 3 না পাওঁ. So আমি 2 ৰে multiply কৰি চাম. 2 ৰে multiply কৰিলে আমি 4 number of hydrogen atoms পাম and we'll get in that process 2 oxygen atoms, right? So এইফালে 2 coefficient ৰে multiply কৰিলে আমি easily 4 hydrogen atom পাই গলো, right? And in that process we get 2 oxygen, so our balance হৈ গল and 2 potassium. So 2 potassium atoms মিলাবৰ কাৰণে আমি 2 coefficient ৰে multiply কৰি দিলো. So our equation is balanced. Now A2 is a solid, A2 is a liquid. Again this is aqueous because A2 এনেকুৱা পানী য'ত potassium oxide dissolve হৈ আছে আৰু A2 হৈছে hydrogen gas, right? Now it's a special case, right? Now just like sodium and potassium, calcium, metal calcium or metal magnesium পানীৰ লগত react কৰিলে calcium oxide
আৰু মেগনেছিয়াম অক্সাইডে প্ৰডিউচ কৰে তাৰমানে মেটেল অক্সাইডে প্ৰডিউচ কৰে বাট জাষ্ট লাইক সোডিয়াম অক্সাইড এণ্ড পটাছিয়াম অক্সাইড কেলছিয়াম অক্সাইড আৰু মেগনেছিয়াম অক্সাইডো পানীত ঘোল খাই যায় ৰাইট সেই বিকাৰ থকা পানীখিনিৰ লগত আকৌ ৰিয়েক্ট কৰে আৰু ঘোল খাই যায় আৰু আমি পানীখিনি কেলছিয়াম হাইড্ৰক্সাইড বা মেগনেছিয়াম হাইড্ৰক্সাইড বুলি কওঁ সো তাৰ ইকুৱেশ্যন কেইটা আমি এতিয়া চাম লগতে আমি এটা ডিফাৰেন্সও চাম সিমিলাৰিটি কি সিমিলাৰিটি সোডিয়াম পটাছিয়ামৰ লগত এইটোৱে যে সিহঁতি হাইড্ৰক্সাইড প্ৰডিউচ কৰে মেটেল অক্সাইড কেইটা প্ৰডিউচ হয় মেটেল অক্সাইড কেইটা পানীৰ লগত ডিজলভ হৈ যায় চেনি নিচিনাকে আৰু সোডিয়াম পটাছিয়ামৰ নিচিনাকে কেলছিয়াম হাইড্ৰক্সাইড আৰু মেগনেছিয়াম হাইড্ৰক্সাইডে প্ৰডিউচ কৰে বাট সেইটোহে সিমিলাৰিটি বাট ডিফাৰেন্সও আছে সেইটো আমি ডিছকাছ কৰিম right now calcium পানীৰ লগত ৰিয়েক্ট কৰিলে কেলছিয়াম অক্সাইড প্ৰডিউচ কৰে বগা বগা পাউডাৰ যোনটো পানীৰ লগত মিক্স হৈ যায় একেখিনি পানীৰ লগত মিক্স হৈ যায় আৰু কেলছিয়াম হাইড্ৰক্সাইড প্ৰডিউচ কৰে লগতে প্ৰডিউচ কৰে হাইড্ৰোজেন গেছ right now coming to formula calcium or Ca water H2O calcium hydroxide CaOH या formula to enuka hoise plus hydrogen gas number of atoms calcium equals to 1 hydrogen equals to 2 oxygen equals to 1 calcium equals to 1 hydrogen equals to 4 oxygen equals to 2 now difference ki hot difference majorly hydrogen so আমি 2 coefficient রে পালে multiply করে দিলু multiply করতে গেলে আমি কি পাই গেল 4 hydrogen atoms and in that process we get 2 oxygen atoms simple right our equation balance calcium was a solid our A2 hoise liquid this is aqueous because a pani to calcium oxide dissolve hoise right so our equation is balanced now coming to magnesium পানীৰ লগত ৰিয়েক্ট কৰিলে মেগনেছিয়াম অক্সাইড প্ৰডিউচ কৰে আৰু সেই মেগনেছিয়াম অক্সাইড পাউডাৰ খিনি সেই একেখিনি পানীৰ লগত ঘুল খাই মেগনেছিয়াম হাইড্ৰক্সাইড প্ৰডিউচ কৰে সো পানীখিনি এতিয়া পিওর পানী নহয় প্লাস হাইড্ৰোজেন গ্যাস প্ৰডিউচ হয় right now magnesium formula it is Mg plus water plus MgOH2 plus hydrogen gas now number of atoms Mg equals to 1 hydrogen equals to 2 oxygen equals to 1 Mg equals to 1 hydrogen equals to 4 oxygen equals to 2 simple just like that just like calcium 2 coefficient रे যদি আমি multiply কৰি দিও আমি এফালে 4 hydrogen atoms পাই যাম in that process we get 2 oxygen atoms simple our equation to balance হৈ যায় now A2 is a solid A2 is a liquid A2 is a aqueous and this is gaseous right similarly আমি জানো যে metal oxide বিলা কি হৈছে dissolve হৈ গৈছে পানীৰ লগত সোডিয়াম আৰু পটাছিয়ামৰ কেছৰ নিচিনাকে but difference আছে first difference হৈছে যে সোডিয়াম আৰু পটাছিয়ামৰ ক্ষেত্ৰত বহুত হিট এনাৰ্জি প্ৰডিউস হৈছে যেহেতু হিট এনাৰ্জি প্ৰডিউস হৈছিলে তাৰ গৰম টেম্পাৰেচাৰটো পাই হাইড্ৰোজেন গেছে অক্সিজেনৰ লগত ৰিয়েক্ট কৰি এনভাইৰনমেন্ট অক্সিজেনৰ লগত ৰিয়েক্ট কৰি জুই প্ৰডিউস কৰিছে বাট ইয়াত ইমান হিট এনাৰ্জি প্ৰডিউস নহয় যে হাইড্ৰোজেন গেছে অক্সিজেনৰ লগত ৰিয়েক্ট কৰি যাব হয় বাট ইমান বেছি নহয় যে জুই প্ৰডিউস হ'ব ৰাইট সো হেতু ফাৰ্স্ট ডিফাৰেন্স no fire hetu first difference second difference to ki hoise je glass to bhitorot jeti ami glass suppose eta glass ta jeba pani rakhim ar pani to jeti ami calcium tablet eta pelai diu right the calcium tablet to calcium oxide produce korbo khul khai jabo pani kini calcium hydroxide hoi jabo pani kini but produce for hydrogen gas kini he pani kini logate thakibo
বাট পানীত সেই হাইড্ৰজেন গেছখিনি চেনি বা গাখীৰৰ নিচিনাকৈ ডিজলভ হৈ নাযায়, ঘোল খাই নাযায়, ডিজলভ হৈ নাযায়। নাও গেছ যেতিয়া পানীত ডিজলভ নহয় তেতিয়া সি বাবলছ ফৰ্ম কৰে। চ' এই হাইড্ৰজেন গেছবিলাকে এতিয়া বাবলছৰ দৰে পানীখিনিত থাকে, বাবলছৰ দৰে পানীখিনিত থাকে। ছাপ'জ এইটো বিকাৰ, তাত আমি কেলছিয়াম ঢালি দিলোঁ, ৰাইট? কেলছিয়ামখিনি ঢালাৰ পাছত এইখিনি যেনিবা পানী, চ' পানীখিনি তেতিয়া কেলছিয়ামটো লাহে লাহে ঘোল খাই আছে, ৰাইট? চ' প্ৰডিউচ বা হাইড্ৰজেন গেছখিনিয়ে বাবলছ ফৰ্ম কৰিছে। এইবোৰ হাইড্ৰজেন গেছ, দিছ ইজ হাইড্ৰজেন গেছ বাবলছখিনি। পানী নহয়, পানীখিনি এইখিনি, পানীখিনিত হাইড্ৰজেন গেছবিলাকে বাবলছ ফৰ্ম কৰি দিছে। আৰু এইটো হৈছে আমাৰ কেলছিয়ামৰ টেবলেটটো, কেলছিয়াম বা মেগনেছিয়াম। না হয় কি ফাৰ্ষ্ট ডিফাৰেঞ্চে ফায়াৰ প্ৰডিউচ নহয়, কাৰণ কি হিট এনাৰ্জি প্ৰডিউচ নহয়। ছেকেণ্ড ডিফাৰেঞ্চটো হৈছে যে হাইড্ৰজেন গেছখিনি ৰিয়েক্ট নকৰে, বাবলছ ফৰ্ম কৰে, ৰাইট? না বাবলছ ফৰ্ম কৰে। থাৰ্ডটো হৈছে যে ছ'ডিয়াম পটেছিয়ামে বহুত ভাইলেণ্টলি ৰিয়েক্ট কৰে। পানীৰ গিলাচটো যদি আমি ছ'ডিয়ামৰ টেবলেট এটা বা পটেছিয়ামৰ টেবলেট এটা ঢালি দিম, তেতিয়া বহুত জল্দি ৰিয়েক্ট কৰি যায় উইদিন ফিউ ছেকেণ্ডছ, আৰু জাষ্ট লাইক এ মেজিক আমি জুই দেখা পাওঁ। বাট ইন কেছ অফ কেলছিয়াম এণ্ড মেগনেছিয়াম, যেনেকৈ আমি টেবলেট এটা পানীত ঢালিলে, নৰ্মেল টেবলেট এটা পানীত ঢালিলে লাহে লাহে যে ৰিয়েক্ট কৰে, তেনেকৈ কেলছিয়াম আৰু মেগনেছিয়াম লাহে লাহে ৰিয়েক্ট কৰি গৈ থাকে। চ' কেলছিয়াম লাহে লাহে ৰিয়েক্ট কৰে, চ' কেলছিয়ামৰ টেবলেটটো লাহে লাহে পানীৰ লগত ৰিয়েক্ট কৰে, লাহে লাহে কেলছিয়ামখিনি নাইকিয়া হয় টেবলেটটোৰ পৰা। চ' লাহে লাহে হৈ থাকে। চ' লাহে লাহে ৰিয়েক্ট কৰাৰ কাৰণে তাৰ ৱেইটটো কমি আহে, ৱেইটটো কমি আহিলে সি ওপৰত যেতিয়া বস্তু এটা কমি আহে, পাতল হৈ যায়, সি ফ্ল'ট কৰিব ধৰে পানীত, ৰাইট? চ' কেলছিয়ামৰ টেবলেটটো আৰু অলপ ওপৰলৈ আহিব ফ্ল'ট কৰিবৰ কাৰণে, চ' এইডোখৰলৈ আহি যাব। এণ্ড এট ওৱান পইণ্ট এই বাবলছখিনিৰ লগতে ফ্ল'ট কৰিব ধৰে, ইমানেই পাতল হৈ যায় যে আৰু ওপৰলৈ যায় আৰু সেই বাবলছখিনিৰ লগতে ফ্ল'ট কৰি থাকে, ৰাইট? চ' থাৰ্ড ডিফাৰেঞ্চটো হৈছে যে ইমান কুইকলি ৰিয়েক্ট নকৰে। চ' স্মুথলি লাহে লাহে ৰিয়েক্ট কৰাৰ কাৰণে ই পাতল হৈ যায় কেলছিয়ামৰ টেবলেটটো, আৰু ই বাবলছৰ লগত উপঙি থাকে, ৰাইট? চ' এইটোৱে হৈছে ডিফাৰেঞ্চ, ৰাইট? নাও মই নৰ্মেলি ঘৰত যিকোনো এটা টেবলেট, যিকোনো খোৱা টেবলেট এটা যদি আমি এইটো হৈছে খোৱাৰ টেবলেট এটা নৰ্মেল ঘৰত থকা, পানীত যদি আমি ঢালি দিওঁ কি হয়? পানীত পৰি যায়, পানীত পৰাৰ পাছত শ্ল'লি এণ্ড গ্ৰেজুৱেলি ই ডিজলভ হ'ব ধৰে, বাট এইটো ডিজলভ হোৱা নাই, এইটো ইয়াত প্ৰেচিপিটেট হৈ গৈছে। কিছুমান ডিজলভ হৈ যায়, কিছুমান এনেকৈ প্ৰেচিপিটেট হৈ যায়। বাট ৱেন কেলছিয়াম টেবলেট বা মেগনেছিয়াম টেবলেটত যদি আমি পানী দি দিওঁ, সিহঁতি কেনেকৈ ৰিয়েক্ট কৰে? সিহঁতৰ হাইড্ৰজেন গেছ কেনেকৈ বাবলছ ফৰ্ম কৰে, আৰু এই কেলছিয়ামটো টেবলেটটো বা মেগনেছিয়াম টেবলেটটো এনেকৈ ইয়াত ডিপজিট হৈ নাথাকে, সি এই ওপৰত বাবলছখিনিৰ লগত ফ্ল'ট কৰা আমি দেখা পাওঁ, ৰাইট? ৰিজনটো মই বুজাই দিছোঁ, বাট মেজৰ যোনটো পৰীক্ষাৰ কাৰণে লাগে সেইটো হৈছে যে কেলছিয়াম টেবলেট বা মেগনেছিয়াম টেবলেটটো ৰিয়েক্ট কৰোঁতে বাবলছখিনিৰ লগত ফ্ল'ট কৰি থাকে। দেট ইজ দ্য ক্ৰাক্স, ৰাইট? চ' আজিলৈ আমাৰ টপিক ইয়াতে শেষ হৈছে। চ' বিফৰ লিভিং মই চবকে ৰিকুৱেষ্ট কৰিছোঁ, চেপ্টাৰ এপটো ডাউনলোড কৰি মোৰ ক্লাছ 12ৰ ভিডিঅ'জবোৰ চাব, আৰু মোৰ যদি ভিডিঅ'টো ভাল লাগিলে তেন্তে লাইক কৰিব, আৰু প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। থেংক ইউ।